অবশেষত বহু প্ৰতীক্ষাৰ অন্তত গ্ৰেড ফ'ৰৰ নিযুক্তিৰ বাবে আহিল ভাল খবৰটো। অহা 23 তাৰিখে গ্ৰেড ফ'ৰৰ যিসকল লোক আছিলে আপাৰ প্ৰাইমেৰী স্কুলৰ তেখেতসকলক নিযুক্তি দিব 1539 জন 1539 নন টিচিং ষ্টাফ গ্ৰেড ফ'ৰক এপইণ্টমেণ্ট দিয়া হ'ব 23 ছেপ্টেম্বৰ দিনাখন, আৰু সকলোকে 9 বজাত উপস্থিত থাকিবলৈ জনোৱা হৈছে। গুৱাহাটীৰ খানাপাৰাত যি ভেটেনাৰী কলেজ আছে, ভেটেনাৰী কলেজ ফিল্ডতে যি নিযুক্তি পত্ৰ প্ৰদানৰ সমাৰোহ হ'ব, তাতে গ্ৰেড ফ'ৰ 1539 জনক এপইণ্টমেণ্ট দিয়া হ'ব। গতিকে সকলোকে যাবৰ বাবে এই ভিডিঅ'টোৰ যোগেদি মই জনালোঁ আৰু অফিচিয়েল ন'টিফিকেশ্যনখন দেখুৱাই দিছোঁ। আৰু এটা কথা, কি কাৰ কাৰ নাম আছে কাৰ কাৰ নাই এই সবিশেষ কথা 21 ছেপ্টেম্বৰৰ দিনাখন অৰ্থাৎ আজি বিয়লি 5 বজাৰ পৰা 5 PMৰ পৰা DEEৰ অফিচিয়েল ৱেবছাইটত সেই লিষ্টখন আপলোড কৰা হ'ব বুলি ইতিমধ্যে নটিচত জনাইছে। অৰ্থাৎ এই মুহূৰ্তলৈকে, এই ভিডিঅ'টো প্ৰস্তুত কৰা মুহূৰ্তলৈকে অফিচিয়েল ৱেবছাইটত গ্ৰেড ফ'ৰৰ লিষ্টখন আপলোড কৰা নাই, আৰু আজি 5 বজাৰ লগে লগে লিষ্টখন আপলোড কৰা হ'ব। আৰু আমি লগে লগে আমাৰ চেনেলৰ ফালৰ পৰা সকলো গ্ৰেড 4 বা চতুৰ্থ বৰ্গৰ কৰ্মচাৰীৰ সুবিধাৰ্থে আমি তালিকাখন আমাৰ চেনেলত দি দিয়া হ'ব। আপোনালোকে 5 বজাৰ লগে লগে আমাৰ চেনেল চাবলৈ নেপাহৰিব আৰু খবৰটো শ্বেয়াৰ কৰক। আৰু যিসকল ইতিমধ্যে নিযুক্তি পাব, যিসকলে, সেইসকলে ইতিমধ্যে গুৱাহাটী যাবলৈ সাজু হওক। অৱশ্যে কালিলৈ 22 তাৰিখে গ'লেও হ'ব, কাৰণ 22 তাৰিখে গ'লেই 23 তাৰিখে পুৱা পাবগৈ। গতিকে 21 তাৰিখৰ দিনাখন তালিকাখন ওলাব। মূল খবৰটো ইমানেই। আৰু যি নতুনকৈ প্ৰভিঞ্চিয়েলাইজ হোৱা স্কুলবিলাকৰ যি গ্ৰেড 4 প'ষ্টো থাকি গৈছিলে, অৰ্থাৎ চকীদাৰ প'ষ্টো থাকি গৈছিলে, সেইসকলে বহু কষ্ট কৰি আছিলে, বহু কষ্টৰ মূৰত তেওঁলোকৰ এই কষ্টখিনি সফল হৈছে বুলি ক'ব পাৰি। অৱশ্যে ইয়াৰ কিছু সংখ্যক বাদ পৰি গৈছে বুলি আমি জানিব পাৰিছোঁ। আৰু 1539 জনক ইতিমধ্যে এপইণ্টমেণ্ট দিয়া হ'ব। আৰু এই গ্ৰেড 4 প'ষ্টখিনি আপোনালোকক মই বুজাই দিছোঁ যে চৰকাৰে যি প'ষ্ট প্ৰভিঞ্চিয়েলাইজ কৰিছিলে শেহতীয়াকৈ আপাৰ প্ৰাইমেৰী স্কুল, সেই আপাৰ প্ৰাইমেৰী স্কুলৰ প'ষ্ট প্ৰভিঞ্চিয়েলাইজ কৰা শিক্ষকসকলৰ পৰিৱৰ্তে তেওঁলোকৰ ফ'ৰ্থ গ্ৰেড বা চকীদাৰকেইজন থাকি গৈছিলে আৰু তেওঁলোকৰ প'ষ্ট প্ৰভিঞ্চিয়েলাইজ হোৱা নাছিলে। আৰু তেওঁলোকৰ সন্থাৰ ফালৰ পৰা বহু কষ্ট কৰি আছিলে আৰু সেইসকলক এপইণ্টমেণ্ট দিয়া হ'ব বুলি আমাৰ চেনেলৰ যোগেদিও আপোনালোকক মই বাৰে বাৰে জনাই আছিলোঁ যে গ্ৰেড 4সকলকো দিব। অৱশ্যে তালিকাখন আমাৰ হাতলৈ এই মুহূৰ্তলৈকে আহি পোৱা নাই, আহি পোৱাৰ লগে লগে আপোনালোকক জনাম। আৰু ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে সকলোৱে জানে। আৰু যেতিয়া এপইণ্টমেণ্ট লেটাৰ ল'বলৈ যাব, আপোনালোকে পেন কাৰ্ড, আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ড এইখিনি লৈ যাব, তেতিয়াহে তাত মানে আইডেণ্টি প্ৰুফৰ কাৰণে সোমাবলৈ সুবিধাটো দিব। আৰু কিবা যদি আপোনালোকৰ মনত প্ৰশ্ন আছে কমেণ্ট ছেকশ্যনত লিখিব, মই আপোনালোকক যিমান পাৰি সোনকালে উত্তৰ দিম। আৰু আপোনালোকৰ কাৰণে মই আজিৰ দিনটোত কেইবাটাও ভিডিঅ' দিম, চাবলৈ নেপাহৰিব। ধন্যবাদ।